নমস্কাৰ স্বাগতম মোৰ Assam চেনেললৈ প্ৰিয় ছাত্ৰ-ছাত্ৰী সকল আজি ক্লাছ 6ৰ ইংলিছ ৰিডাৰ পাৰ্ট 2ৰ লেসন 4 যোনটো লেসন 5 যোনটো দ্য ডেফোডিলছ কবিতাটো আছে ইয়াৰ কোৱেশ্চন আনসাৰখিনি কৰিম কবিতাটো লিখক হৈছে উইলিয়াম ৱৰ্ডছৱৰ্থ কবিতাটো বহুত ধুনীয়া কবিতা তো ইয়াৰ কোৱেশ্চন আনসাৰখিনি গোটেইখিনি কৰি যাম তো কোৱেশ্চন আনসাৰখিনি লিখাৰ আগতে মোৰ চেনেলটো এবাৰ সাবস্ক্ৰাইব কৰি দিবা যদি ভাল লাগিছে লাইক আৰু কমেন্ট এটা দি যাবা তো বলা কোৱেশ্চন আনসাৰখিনি আৰম্ভ কৰো ইয়াৰ যোনখিনি এক্টিভিটিৰ কোৱেশ্চন আনসাৰ এক্টিভিটিৰ এই গোটেইখিনি কৰাম এক নম্বৰ কৈছে read the first stanza then find the answer to the following question প্ৰথম stanzaটো পঢ়িব দিছে আৰু কোৱেশ্চনৰ আনসাৰখিনি উলাব দিছে with what does William Wordsworth compare himself মানে উইলিয়াম ওয়ার্ডছৱৰ্থে নিজক কিহৰ লগত তুলনা কৰিছে প্ৰত্যেকটা ইংলিছৰ কোৱেশ্চনৰ ট্ৰান্সলেটটো মই অসমীয়াত তলত দি দিছো যাতে তোমালোকে ভালদৰে চাব পাৰা আৰু বুজি পাব পাৰা তো প্ৰথম চৰণ ইয়া মই যে কলো এখিনি আছে অসমীয়াত এটা আনসাৰটো হ'ব In the first stanza the poet William Wordsworth compared himself with a lonely cloud মানে প্ৰথম চৰণখনত কবি উইলিয়াম ওয়ার্ডছৱৰ্থে নিজকে অকলশৰীয়া ডাৱৰৰ লগত তুলনা কৰিছে ইছৰ 2 নম্বৰ কোৱেশ্চন আছে Read the second stanza now find out the following আৰু second stanza পঢ়িব দিছে stanza মানে বুজি পাইছানে তোমালোকৰ কবিতাৰ যে আছে প্ৰথম stanzaটো হৈছে এটা দুটা তিনটা চাৰিটা লাইন মানে চাবা অলপ পেৰাগ্ৰাফ টাইপৰ হ'ব সেইখিনি হৈছে ফাৰ্স্ট stanza মানে চাৰিটা লাইন লিখা আছে পিছত আকৌ ৰখি গৈছে আকৌ লিখা আছে তেনেকা এটো এক নম্বৰ দুই নম্বৰকে stanza ভাগ কৰা আছে তেটোৱে কৈছে সেকেন্ড stanzaটো পঢ়িব দিছে আৰু তাৰ পৰা কোৱেশ্চনৰ আনসাৰ উলাব দিছে যে with what does Wordsworth compare the daffodil মানে দ্বিতীয় চৰণ পঢ়াই তে উত্তৰটো বাছিলো what does Wordsworth compare the daffodil মানে Wordsworthে daffodilক কিহৰ লগত তুলনা কৰিছে ইয়াৰ উত্তৰটো হ'ব In the second stanza Wordsworth compared the daffodils with the stars মানে দ্বিতীয় চৰণত Wordsworthে daffodilবোৰক তৰাবোৰৰ লগত সৈতে তুলনা কৰিছে 3 নম্বৰ C নম্বৰ question Read the recite the third stanza now find out what Wordsworth means by Jack and Company from the option below মানে third stanza to পঢ়িব দিছে আৰু Wordsworthে Jack and Company টোৰ মিনিং কি কৈছে কি বুজাইছে ইয়াৰ উত্তৰ উলাব দিছে তো ইয়াৰ অপচন বিলাক আছে অপচনত দিয়া আছে শুদ্ধ উত্তৰটো এক নম্বৰ আছে হ্যাপি এন্ড চিয়াৰফুল জগান কোম্পানীটো সুখ আৰু প্ৰফুল্ল বুজাইছে নে টকটেটিক কথকি বুজাইছে নম্বৰ কোৱাইট এন্ড স্যাড শান্ত আৰু দুখী বুজাইছে ইয়াৰ উত্তৰটো হ'ব এক নম্বৰ অপচনটো শুদ্ধ যে হ্যাপি এন্ড চিয়াৰফুল সুখী আৰু প্ৰফুল্ল বুজাইছে 2 নম্বৰ আছে যে read the recite the line to পঢ়িব দিছে I guessed but little thought what will the show to me had brought মানে পঢ়াৰ আবৃত্তি কৰিব দিছে আৰু ইয়াৰ পৰা কোৱেশ্চনটো হৈছে এটো যে what does the poet mean by the word wealth why does he use he word here মানে কবিৰ মতে এই wealth শব্দটো যে wealth এই শব্দটোৰ অৰ্থ কি আৰু তেওঁ এই শব্দটো ইয়াত কিয় ব্যৱহাৰ কৰিছে wealth শব্দটো ইয়াত কিয় ব্যৱহাৰ কৰিছে ইয়াৰ উত্তৰটো হৈছে by the word wealth the poet means joy and happiness which come to him when he saw the golden daffodils মানে wealth শব্দটো কবিয়ে তেওঁ সেই আনন্দ আৰু উল্লাসক বুজাইছে যে গোল্ডেন ডেফোডিলবোৰ দেখাৰ পাছত তেওঁৰ মনলৈ আহিছিল wealth শব্দটো মানে কি বুজাইছে
আনন্দ আৰু উল্লাস বুজাইছে যোনটো গোল্ডেন ডেফোডিল দেখাৰ লগালগ তাৰ মনলৈ আহিছিল ফূৰ্তি এটা ভাৱ অনুভৱ হৈছিল পিছত আৰু পিছত আছে যে দ্য পইট ইউজ দ্য ৱৰ্ল্ড আৰু কিউ ইউজ কৰিব আছে কৈছে যে এইটো হৈছে যে দ্য পইট ইউজ দ্য ৱৰ্ল্ড উইথ হিয়াৰ বিকজ দ্য চিনছ greatly affected him. It gave him immense pleasure and it remained as a priceless treasure in the poet's mind which cannot be compared with material wealth. মানে কবিয়ে ৱেল্থ শব্দটো ব্যৱহাৰ কৰিছে কাৰণ দৃশ্যটোৱে তেওঁক গভীৰভাৱে প্ৰভাৱিত কৰিছিল ই তেওঁক অসীম আনন্দ দিছিল আৰু কবিৰ মনত এক অমূল্য ধনৰ দৰে ৰৈ গ'ল যিটো কোনো ধন সম্পত্তিৰ সৈতে তুলনা কৰিব নোৱাৰি এছাৰ এই নম্বৰ কুৱেশ্যন আছে ৰিড দ্য লাষ্ট ষ্টেঞ্জা অফ দ্য পয়েম এণ্ড ফাইণ্ড আউট দ্য ফলোয়িং লাষ্ট ষ্টেঞ্জাটো পঢ়িব দিছে আৰু ইয়াৰ উত্তৰবিলাক ওলাব দিছে ইয়াৰ কুৱেশ্যনটো আছে যে What happened to the poet when he lies on his couch in a sad and thoughtful mood? মানে কবিয়ে কৈছে যে যেতিয়া কবিজন দুখিত আৰু চিন্তিত অৱস্থাত কৌচত বাগৰি পৰে তেতিয়া তেওঁৰ কি হয় ইয়াৰ উত্তৰ When the poet lies on his couch in a sad and thoughtful mood, he recalls the memory of the dancing daffodils which he had captured earlier in his mind. They take away all his sadness and fill his heart with pleasure. মানে যেতিয়া কবিজন দুখিত আৰু চিন্তিত অৱস্থাত কৌচত বাগৰি পৰে তেওঁ সেই নাচি বাগি থকা ডেফোডিলবোৰৰ স্মৃতি মনত আনে আৰু সেই স্মৃতিয়ে তেওঁৰ সকলো দুখ দূৰ কৰি তেওঁৰ অন্তৰখন আনন্দ আৰু শান্তিৰে ভৰে এইটো হৈছে হেৰি পিছৰ কুৱেশ্যনখিনি হ'ল দুই নম্বৰত দিয়া আছে চুজ দ্য কাৰেক্ট অপশ্যন ইন ইচ অফ দ্য ফলোয়িং কুৱেশ্যন মানে শুদ্ধ উত্তৰটো ইয়াৰ পৰা বাছি ওলাব লাগে তো তোমালোকে ইয়াৰ এক নম্বৰটো আছে যে এক নম্বৰটো দিয়া আছে দ্য পয়েট কম্পেয়াৰ্ছ হিমছেল্ফ টু মানে কবিয়ে নিজক কিহৰ লগত তুলনা কৰিছে ইয়াৰ আনচাৰ হ'ব এ পিচেছ অফ লনলি ক্লাউড মানে কবিয়ে নিজক অকলশৰীয়া এটুকুৰা ডাৱৰৰ লগত তুলনা কৰিছে পিছৰ বি নম্বৰ এনচাৰ বি নম্বৰটো হ'ব হুইল আণ্ডাৰিং এলং দ্য পইট চ' মানে কবিয়ে যেতিয়া হেৰি হৈছিলে পূৰা অকলশৰে ঘূৰি ফুৰোঁতে কবিয়ে কি দেখি পাইছিল ইয়াৰ উত্তৰ হ'ব এ হোষ্ট অফ গল্ডেন ডেফোডিল এগাল গল্ডেন ডেফোডিলৰ বাগিচা দেখা পাইছিল C number the poet compare the daffodils to আৰু কবিয়ে ডেফোডিলটো কিহৰ লগত কম্পেয়াৰ কৰিছে the stars in the milky ways মানে ষ্টাৰৰ লগত তুলনা কৰিছে আকাশী গংগাৰ ষ্টাৰৰ লগত তৰাৰ লগত তুলনা কৰিছে D number the Jacan company refer to is the company of মানে জাকান কোম্পানীটো কিহৰ কোম্পানীৰ কথা কোৱা হৈছে ইয়াৰ আনসাৰ হ'ব the dancing daffodils and the waves of the lake মানে নাচি থকা ডেফোডিল আৰু হেৰিৰ লগত নাচি থকা ডেফোডিল আৰু বিলখনৰ লেকৰ ৱেভৰ লগত তুলনা কৰিছে ঢৌৰ লগত মানে তুলনা কৰিছে ই নম্বৰ দ্য ইনাৱাৰ্ড আই অফ দ্য পইট ইজ দ্য পয়েম কবিৰ চকু আৰু কবিৰ আন্তৰিক চকু কিহৰ কথা কৈছে এইটো ইমেজিনেশ্যন হৈছে 3 নম্বৰ অপশ্যনটো হ'ব শুদ্ধ ইমেজিনেশ্যন পিছত 3 নম্বৰ কুৱেশ্যন আছে যে ৰিড দ্য পয়েম এণ্ড দ্য মেটছ দ্য ফলোয়িং মানে হেৰিটো পঢ়িব দিছে কবিতাটো পঢ়িব দিছে আৰু ইয়াৰ লগত এইটো
মিলাব দিছে তো ইয়াৰ দ্য ৱেভছ ঢৌবিলাক কিহৰ আছিলে ডান্স বিচাইড দ্য ডেফোডিল ডান্স কৰিছিলে দ্য পইণ্টটো হ'ব চ' এ হোষ্ট অফ গল্ডেন ডেফোডিল এগাল ডেফোডিলৰ হেৰি দেখা পাইছিলে আৰু ক্লাউড হ'ব ফ্ল'টেড অভাৰ ভেলিছ এণ্ড হিলছ ভেলি আৰু হিলছৰ ওপৰত ফ্ল'টেড কৰি আছিলে বাঢ়ি আছিলে মানে দ্য ডেফোডিলছ ষ্ট্ৰেট ইন এ নেভাৰ ইণ্ডিং লাইন মানে কেতিয়াও শেষ নোহোৱা লাইন আছিল দ্য পইট হাৰ্ট আৰু কবিৰ আত্মাই feel the pleasure and dance with the daffodils. So the wave to hobo dance eto or the point to hobo so a host of golden daffodil a cloud to hobo floated over belly and milk or the daffodils to hobo straight or last to hobo ekebare first eto hobo here. আৰু 4 নম্বৰ কোৱেশ্চনৰ আনসাৰখিনি এতিয়া আমি কৰিম 4 নম্বৰ কোৱেশ্চন আছে এটা 4 নম্বৰ কোৱেশ্চন আছে যে read a poem again and answer the following question পেজ নম্বৰ 58 ত আছে তোমালোকৰ 4 নম্বৰ কোৱেশ্চনটো মই এখিনিও ইংলিশ আৰু অসমীয়া দুইটা একেলগে দিছো তোমালোকৰ যদি অসুবিধা হয় ইংলিশ আৰু অসমীয়া একেলগে তেনেহলে মই ভিডিওটোৰ লাষ্টত অকল ইংলিশৰ কোৱেশ্চন আনসাৰখিনি দি দিম অসমীয়াখিনি নিদিও কিন্তু এতিয়া বুজি পোৱাৰ কাৰণে ইংলিশ আৰু অসমীয়া ফাৰ্ষ্টত থাকিব প্ৰথমটো কৈছে যে read the poem again and answer the following question মানে পদ্ধতি পুনৰ পঢ়া আৰু প্ৰশ্নসমূহ উত্তৰ দিয়া ইয়াৰ এ নম্বৰ প্ৰশ্ন আছে যে find a word in stanza 1 that means to roam about মানে প্ৰথম চৰণত এটা শব্দ বিচাৰা যিটো ঘূৰি ফুৰিবলৈ বুজায় ইয়াৰ উত্তৰ হ'ব wander মানে যাযাবৰটো ঘূৰি ফুৰা হয় নে নহয় পিছত বি নম্বৰ হৈছে find out what where means how will you write the actual word মানে where মানে কি বুজাইছে তুমি সঠিক শব্দটো কেনেদৰে লিখিবা ইয়াৰ উত্তৰ হৈছে where means over over বুজায় ইয়াৰ আনসাৰটো অকল over লিখিলেই হ'ল এই তলত যে দিয়া আছে এইখিনি লিখিব নালাগে we will write the actual word as over অসমীয়াখিনি নিলিখিবা দেই তোমালোকে অকল ইংলিশখিনিয়ে লিখিবা অসমীয়াটো তোমালোকে বুজি পোৱাৰ কাৰণে মই দিছো মানে over মানে ওপৰত or আমি সঠিক শব্দটো এনেদৰে লিখিম over এছাৰ প্ৰশ্নটো সি নম্বৰ কৈছে যে find a word in stanza 2 which means a lake মানে দ্বিতীয় চৰণত এটা শব্দ বিচাৰি উলোৱা যি এখন বিলৰ অৰ্থ বুজায় এ লেক ইয়াৰ অৰ্থ হ'ব বে এটা লেকৰ অৰ্থ বুজায় ডি নম্বৰ what does the poet refer to when he says 10,000 saw I মানে যেতিয়া কবিয়ে 10,000 দেখিলো মই বুলি ক'লে তেওঁ কি বুজাব বিচাৰিছে 10,000 saw I এই শব্দটোৱে কি বুজাব বিচাৰিছে ইয়াৰ অৰ্থটো হৈছে যে the poet referred that he saw 10,000 daffodil at a glance মানে কবিয়ে এটা পলকতে মানে 10,000 ডেফোডিল দেখা পালে বুলি উল্লেখ কৰিছে এগাল ডেফোডিল দেখা পাইছে বুলি আৰু উল্লেখ কৰিছে সেই নম্বৰটো আছে what is sprightly dance মানে sprightly dance বুলিলে কি বুজা ইয়াৰ উত্তৰ হ'ব sprightly dance means dancing lively with full of energy মানে here the daffodils are dancing with joy and happiness মানে sprightly dance মানে প্ৰাণ খুলি নচা শান্তিপূৰ্ণভাৱে ইয়াত ডেফোডিলবোৰে আনন্দ আৰু উল্লাসেৰে নাচি আছিল ডেফোডিল বোলে প্ৰাণ খুলি শান্তিপূৰ্ণভাৱে আনন্দ আৰু উল্লাসেৰে নাচি আছিল হেতুৱে বুজাইছে পিছৰ F number question যে give another word each for clay and jacquard clay আৰু jacquard শব্দ দুটাৰ প্ৰতিটোৰে এটা বেলেগ শব্দ লিখিব দিছে clay আৰু jacquardৰ তো clay মানে joy ফূৰ্তি আৰু jacquard মানে cheerful Sir, G number question. What is the meaning of outdid? In outdid the sparkling waves. Outdid the sparkling waves. Outdid mane ki bujaise?
Outdid মানে কি বুজাইছে ইয়াৰ উত্তৰ হ'ব outdid means the daffodils looked more beautiful than the sparkling waves মানে outdid মানে daffodil খিনিক জিলিকি থকা টৌবোৰতকৈ ধুনীয়া দেখিছে ঢৌবোৰতকৈ ধুনীয়া দেখিছে outdid মানে daffodil খিনিক জিলিকি থকা ঢৌবোৰতকৈও ধুনীয়া দেখিছিল হেতুৱে আৰু জি নম্বৰ লাষ্ট কোৱেশ্চন যে give the opposite of the following words শব্দকেইটাৰ বিপৰীত শব্দ লিখা শব্দকেইটা আছে যেনেকে vacant মানে খালী ফুল vacantৰ অৰ্থ হ'ব ফুল বিপৰীত হ'ব opposite হ'ব ফুল ভৰ্তি pleasure মানে আনন্দ pain মানে দুখ pleasure opposite pain bliss মানে পৰম আনন্দ আৰু ইয়াৰ অৰ্থ হ'ব misery এটা হ'ব কষ্ট এই চাৰিটাই আছিলে এইখিনি তো যদি তোমালোকৰ ভিডিও কেইটা ভাল লাগিছে মোৰ চেনেলটো বা সাবস্ক্ৰাইব কৰি দিবা লাইক আৰু কমেন্ট এটা দি যাবা ভাল লাগে তোমালোকৰ লাইক কমেন্টে মোৰ ভিডিও বনাবলৈ উৎসাহিত কৰে আৰু ইয়াৰ 6 নম্বৰ যোনটো দিয়া আছে 6 নম্বৰ যোনটো দিয়া আছে ইয়াৰ আনসাৰখিনি ইয়াত দিয়া আছে যে ইয়াত আছে যেনেকৈ still dancing mode with ইয়াত কৈছে যে now make a list of the other rhyming word in the poem rhyming word মানে কি লাষ্টৰ শব্দ কেইটা মিল থাকে লাষ্টৰ word কেইটা মিল থাকে যেনেকা ইয়াত still আছে I double L এনেকা এটা শব্দ ল'ব লাগিব লাষ্টত যোনটো I double L আছে ইয়াত যেনেকা dancing আছে লাষ্টত এনেকা এটা শব্দ লাগিব ing থকা শব্দ লাগিব লাষ্টৰ word কেইটা যাতে alphabet কেইটা যাতে মিলি যায় ইয়াত যেনেকে এক নম্বৰ আছে the sun is shining and the girl is ইয়াত shining আছে না shining ৰ লগত rhyming বহাব লাগিব তো মিলি থকা শব্দ এটা বহাব লাগিব যেনেকে shining লাষ্টত ing আছে ing আছে ইয়াত কোনটো ing আছে এটো dancing তো ইয়াত হ'ব dancing shining dancing লাষ্টৰ খিনি সেম আছে তেনেকা সেকেন্ডটো আছে the forest is full of green trees and the flower are dancing in the cool eto ki hobo breeze so trees breeze lastot double e s yato double e z mili ase breeze trees same hoise na nai eto hobo tini number 2 on the top of the bar hill I stand mute and still hill still I double L ইয়াতো সোয়া I double L আছে হিলটো হিলৰ লগত মিলি আছে still ইয়াত বহিব still 4 নম্বৰ don't spoil my mood by being so rude so rude আছে rude mood এটো mood rude মিলিছে নে এনেকা হ'ব